এয়া আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো অৰুণিমা গোস্বামীয়ে আৰু মোৰ সৈতে আছে পুলক গগৈ। এতিয়াৰ প্ৰধান বাতৰিসমূহ হ'ল ৰাজ্যৰ সাম্প্ৰতিক বানত 27খন জিলাৰ 7 লাখতকৈ অধিক লোক ক্ষতিগ্ৰস্ত 80,000ৰো অধিক লোক আশ্ৰয় শিবিৰত সাম্প্ৰতিক বান আৰু ভূমিস্খলনত মৃত্যু হোৱা লোকৰ সংখ্যা 10লৈ বৃদ্ধি গৱেষণা আৰু উদ্ভাৱনৰ ক্ষেত্ৰত উত্তৰ পূৰ্বাঞ্চলে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব পাৰে বুলি কেন্দ্ৰীয় শিক্ষা আৰু দক্ষতা বিকাশ মন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানৰ গুৱাহাটীত মন্তব্য ধুবুৰীত উপস্থিত হৈ কেন্দ্ৰীয় প্ৰতিৰক্ষা আৰু পৰ্যটন বিভাগৰ ৰাজ্যমন্ত্ৰী অজয় ভাটৰ অভিলাষী জিলা কাৰ্যসূচীৰ পৰ্যালোচনা আৰু IPLত আজি ৰাজস্থান ৰয়েলছ চেন্নাই ছুপাৰ কিংছৰ মুখামুখি। ৰাজ্যৰ সাম্প্ৰতিক বানত 27খন জিলাৰ 7 লাখতকৈ অধিক লোক ক্ষতিগ্ৰস্ত হৈছে। শেহতীয়া বানত 75টা ৰাজহচক্ৰৰ অন্তৰ্গত 1,790খন গাঁৱৰ 63,000ৰো হেক্টৰৰো অধিক কৃষিভূমি প্লাবিত হৈছে। বান আৰু ভূমিস্খলনৰ ফলত ৰাজ্যখনত 10জন লোকে প্ৰাণ হেৰুৱাইছে। আনহাতে যোৱা 24 ঘণ্টাত পুনৰ 2জন লোক বানত সন্ধানহীন হৈ আছে। SDRF আৰু NDRFে এতিয়ালৈ বানত আবদ্ধ 21,000ৰো অধিক লোকক নিৰাপদে উদ্ধাৰ কৰিছে। ৰাজ্যৰ আশ্ৰয় শিবিৰসমূহত 80,000ৰো অধিক লোকে আশ্ৰয় লৈ আছে। ব্ৰহ্মপুত্ৰকে ধৰি বিভিন্ন নৈ উপনৈৰ জলস্তৰ বিপদসীমাৰ ওপৰত থকাৰ পৰিপ্ৰেক্ষিতত ন ন অঞ্চল প্লাবিত হৈছে। চৰকাৰ আৰু জিলা প্ৰশাসনসমূহে বান ক্ষতিগ্ৰস্ত জিলাসমূহত যুদ্ধকালীন তৎপৰতাৰে উদ্ধাৰ আৰু সাহায্য অভিযান অব্যাহত ৰাখিছে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশ মৰ্মে আজিও কেইবাগৰাকীও মন্ত্ৰীয়ে বান ক্ষতিগ্ৰস্ত জিলাসমূহলৈ গৈ পৰিস্থিতি পৰ্যালোচনা কৰে। জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাই আজি ৰহা সমষ্টিৰ কেইবাটাও আশ্ৰয় শিবিৰ পৰিদৰ্শন কৰি তাত থকা লোকসকলৰ অভাৱ অভিযোগৰ বুজ লয়। মন্ত্ৰীগৰাকীয়ে এই লোকসকলে খোৱাপানী, ঔষধ, অত্যাৱশ্যকীয় সামগ্ৰী লাভ কৰাটো নিশ্চিত কৰিবলৈ প্ৰশাসনক নিৰ্দেশ দিয়ে। তেওঁ অঞ্চলটোৰ কেইবাটাও পথ আৰু মথাউৰি পৰিদৰ্শন কৰি বিভাগীয় কৰ্তৃপক্ষক শীঘ্ৰে মথাউৰিসমূহৰ সাময়িক মেৰামতিৰ কাম কৰিবলৈ নিৰ্দেশ দিছে। ইপিনে ৰাজহ মন্ত্ৰী যোগেন মোহনে আজি সাংস্কৃতিক মন্ত্ৰী বিমল বৰাৰ সৈতে ডিমা হাছাও জিলাৰ হাফলং ৰেল ষ্টেচনত উপস্থিত হৈ ক্ষয়ক্ষতিৰ বুজ লোৱাৰ লগতে ষ্টেচনটো পূৰ্বৰ অৱস্থালৈ ঘূৰাই আনিবলৈ ল'ব পৰা ব্যৱস্থা সম্পৰ্কে আলোচনা কৰে। তেওঁলোকে ভূমিস্খলনৰ ফলত প্ৰাণ হেৰুওৱা 3জন লোকৰ পৰিয়ালৰ সদস্যক সাক্ষাৎ কৰি 4 লাখকৈ টকাৰ ক্ষতিপূৰণ আগবঢ়ায়। আনহাতে বৰাক উপত্যকাৰ জিলাকেইখনত বান পৰিস্থিতি পূৰ্বতকৈ কিছু উন্নত হৈছে। বানৰ ফলত জিলাখনৰ বিভিন্ন অঞ্চলত পথ আৰু ৰেল যোগাযোগ ব্যাহত হৈছে। জিলাখনত কালি মন্ত্ৰী পৰিমল শুক্লবৈদ্যই বান ক্ষতিগ্ৰস্ত অঞ্চল ভ্ৰমণ কৰি পৰিস্থিতিৰ বুজ লয়। বৰাক উপত্যকাৰ বান পৰিস্থিতি সন্দৰ্ভত আমাৰ হাইলাকান্দিৰ সংবাদদাতা নীলোৎপল দেৱৰ এয়া এক প্ৰতিবেদন। বৰাক উপত্যকাৰ বান পৰিস্থিতি আজি অৰ্থাৎ শুকুৰবাৰে অলপ উন্নতি হৈছে। দেখা গৈছে যে যি বৰাক নদীৰ যি জলস্তৰ আছিল সেই জলস্তৰ যোৱাকালিৰ তুলনাত আজি অলপ নিম্নমুখী হৈছে, যাৰ পৰিপ্ৰেক্ষিতত দেখা গৈছে যে বান পৰিস্থিতি বৰাক উপত্যকাৰ অলপ হলেও উন্নতি হৈছে। আমি যদি দেখোঁ কৰিমগঞ্জ জিলাৰ কুচিয়াৰা নদী এতিয়াও দেখা গৈছে যে বিপদসীমাৰ ওপৰেৰে জলস্তৰ আছে। কুচিয়াৰা নদী সেয়া বিপদসীমাৰ ওপৰেৰে বৈছে। আনহাতে হাইলাকান্দি জিলাৰ এতিয়াও যি প্ৰধান দুই নদী আছে কাঠাকাল আৰু ধলেশ্বৰী এই দুয়ো নদীৰ জলস্তৰ এতিয়া বিপদসীমাৰ তলত আছে। কেৱল বৰাক নদীৰ যি জলস্তৰ সেয়া বৰ্তমানো বৃদ্ধি হৈ আছে, যাৰ পৰিপ্ৰেক্ষিতত হাইলাকান্দি জিলাৰ আলগাপুৰ ৰাজস্ব চক্ৰৰ 12টা গাঁও বৰ্তমান বানপানীৰ কবলত পৰিছে আৰু প্ৰশাসনে 3টা আশ্ৰয় শিবিৰ হাইলাকান্দিত মুকলি কৰিছে আৰু এই আশ্ৰয় শিবিৰসমূহত 1200 বনাক্ৰান্তই বৰ্তমান থিতাপি লৈছে বুলি উপায়ুক্ত ৰোহন ঝাই জনাইছে। আনফালে হাইলাকান্দি জিলাৰ 5 গ্ৰামৰ মাজেৰে যোৱা 53নং ৰাষ্ট্ৰীয় ঘাইপথ গধুৰ যি যান বাহন আছে তাৰ বাবে বন্ধ কৰি দিয়া হৈছে, কিয়নো যি 5 গ্ৰামৰ চিংকিং জ'ন আছে সেই চিংকিং জ'নত দেখা গৈছিল যে বৰাক নদীৰ বাঢ়নী পানীয়ে প্লাবিত কৰিছিল। কাছাৰ জিলাৰ বান পৰিস্থিতি এতিয়াও জটিল হলেও আজি অলপ উন্নতি হৈছে আৰু নতুন কোনো গাঁও প্লাবিত নোহোৱাৰ খবৰ আমালৈ আহিছে। কাছাৰত 70টা আশ্ৰয় শিবিৰ আছে। এই আশ্ৰয় শিবিৰসমূহত বানাক্ৰান্তসকলক ৰিলিফ মেটেৰিয়েল প্ৰদান কৰা হৈছে। কৰিমগঞ্জ জিলাত দেখা গৈছে যে কুচিয়াৰা নদীৰ বাহিৰে আন নদীৰ যি জলস্তৰ আছে বৰ্তমানো বিপদসীমাৰ তলত আছে। উদ্যোগ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে আজি চিপাঝাৰৰ বগাচলা, বৰপথাৰ, বিষ্ণুপুৰকে ধৰি কেইবাটাও অঞ্চল পৰিদৰ্শন কৰে। মন্ত্ৰীগৰাকীয়ে ৰাইজৰ অভাৱ অভিযোগৰ বুজ লোৱাৰ লগতে প্ৰয়োজনীয় সামগ্ৰী যোগানৰ বাবে কৰ্তৃপক্ষক নিৰ্দেশ দিয়ে। তেওঁ লগতে কেইবাটাও আশ্ৰয় শিবিৰো পৰিদৰ্শন কৰে। ইপিনে শেহতীয়া বানত ক্ষতিগ্ৰস্ত ডিমা হাছাও জিলাৰ পৰিস্থিতি পূৰ্বতকৈ উন্নত হৈছে। জিলাখনত বায়ুসেনাৰ সহযোগত খাদ্যৰ যোগান ধৰাৰ লগতে ভালেমান অঞ্চলত পথ যোগাযোগ মুকলি কৰি দিয়া হৈছে। জিলাখনত ৰেল সংযোগ পুনৰ কাৰ্যক্ষম কৰিবলৈ আৰু প্ৰায় 45 দিনৰ প্ৰয়োজন হ'ব বুলি চৰকাৰী সূত্ৰ প্ৰকাশ কৰিছে। মৰিগাঁও জিলাত কলং নৈ ফেনে ফটোকাৰে বাঢ়ি অহাৰ ফলত মথাউৰিৰ কেইবা ঠাইতো পানী নিগৰাত অঞ্চলটোৰ ৰাইজ শংকিত হৈ পৰিছে। জিলাখনৰ 100খন গাঁৱৰ প্ৰায় 1 লাখ লোক সাম্প্ৰতিক বানত ক্ষতিগ্ৰস্ত হৈছে।
নগাঁও জিলাৰ কামপুৰ ৰাজচক্ৰৰ অন্তৰ্গত বিভিন্ন অঞ্চলত বান পৰিস্থিতি জটিল হৈছে। কামপুৰৰ নিজ নাৰিকলী বাৰেগোগাকে ধৰি কমেও 15খন গাঁও নতুনকৈ বাঢ়নী পানীৰ কবলত পৰিছে। এছ ডি আৰ এফ এন ডি আৰ এফে জিলাখনত উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে। বিভিন্ন অঞ্চলত বিদ্যালয় স্বাস্থ্যকেন্দ্ৰ আদি বানত বুৰ যোৱাৰ উপৰি যাতায়াত ব্যৱস্থা ব্যাহত হৈছে। ধেমাজি জিলাৰ বান পৰিস্থিতি আজিও অপৰিৱৰ্তিত হৈ আছে। জিলাখনত বানৰ কবলত থকা 28খন গাঁৱৰ ৰাইজৰ মাজত সাহায্য বিতৰণ কৰা হৈছে। ইপিনে 15নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কুমতীয়া নৈৰ দলঙত পানীৰ সোঁতে হেঁচা দিয়াৰ ফলত দলংখনৰ প্ৰতি ভাবুকিৰ সৃষ্টি হৈছে। ইপিনে ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণে বিশ্বনাথ আৰু শোণিতপুৰ জিলাৰ 6টা ৰাজহচক্ৰত অহা 30ৰ পৰা 48 ঘণ্টাত ধাৰাসাৰ বৰষুণ হ'ব বুলি সতৰ্কতা জাৰি কৰিছে। কেন্দ্ৰীয় শিক্ষা আৰু দক্ষতা বিকাশ মন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানে গৱেষণা আৰু অভিনৱত্বৰ বিকাশৰ ক্ষেত্ৰত উত্তৰ পূৰ্বাঞ্চলৰ প্ৰচুৰ সম্ভাৱনা আছে বুলি আজি গুৱাহাটীত মন্তব্য কৰে। গুৱাহাটীৰ আই আই টিত অনুষ্ঠিত উত্তৰ পূব গৱেষণা অভিৱৰ্তন উদ্বোধন কৰি দিয়া ভাষণত মন্ত্ৰীগৰাকীয়ে কয় যে দেশৰ উত্তৰ পূৰ্বাঞ্চল যথেষ্ট সম্পদশালী। প্ৰাকৃতিক সম্পদেৰে সমৃদ্ধ এই অঞ্চলৰ গৱেষণা, উদ্ভাৱন আৰু উদ্যমিতাৰ প্ৰচুৰ সম্ভাৱনা আছে বুলিও তেওঁ কয়। অঞ্চলটোৰ যুৱ প্ৰজন্মক ইয়াৰ বাবে আগুৱাই আহিবলৈ তেওঁ ভাষণত আহান জনায়। উত্তৰ পূৰ্বাঞ্চলে গৱেষণা আৰু উদ্ভাৱনৰ ক্ষেত্ৰত দেশৰ বাবে এক অগ্ৰণী আৰু পথ প্ৰদৰ্শকৰ ভূমিকা গ্ৰহণ কৰিব বুলিও তেওঁ আশা প্ৰকাশ কৰে। শীঘ্ৰে আৰম্ভ হ'বলগীয়া এডভান্স হেল্থ ইনোভেশ্যন ইনষ্টিটিউট চমুকৈ আহিয়ে অঞ্চলটোত স্বাস্থ্যসেৱা আৰু চিকিৎসা গৱেষণাৰ ক্ষেত্ৰত নতুন দিগন্তৰ উন্মোচন কৰিব বুলি তেওঁ আশা প্ৰকাশ কৰে। উল্লেখযোগ্য যে অসম চৰকাৰ আৰু গুৱাহাটী আই আই টিৰ মাজত আজি এই প্ৰতিষ্ঠানটোৰ প্ৰতিষ্ঠা সন্দৰ্ভত বুজাবুজিৰ চুক্তি স্বাক্ষৰিত হয়। অনুষ্ঠানত দিয়া ভাষণত মুখ্যমন্ত্ৰী ড হিমন্ত বিশ্ব শৰ্মাই আই আই টি চৌহদত স্থাপন কৰিবলগীয়া 350খন বিচনাযুক্ত আহিয়ে অসমৰ বুৰঞ্জীত চিকিৎসা গৱেষণাৰ ক্ষেত্ৰত বিপ্লৱৰ সূচনা কৰিব বুলি আশা প্ৰকাশ কৰে। আনহাতে কেন্দ্ৰীয় বন্দৰ আৰু জাহাজ মন্ত্ৰী সৰ্বানন্দ সোণোৱালে এনেধৰণৰ অভিৱৰ্তনে দেশৰ যুৱ প্ৰজন্মক গৱেষণা আৰু উন্নয়নৰ ক্ষেত্ৰত উৎসাহী কৰি তুলিব বুলি আশা প্ৰকাশ কৰিছে। কৃষিমন্ত্ৰী অতুল বৰাই আজি সীমান্ত সম্পৰ্কীয় বিষয় সন্দৰ্ভত সীমান্ত সুৰক্ষা আৰু উন্নয়ন বিভাগৰ শীৰ্ষ বিষয়াৰ সৈতে জনতা ভৱনত বৈঠকত মিলিত হয়। তেওঁ সংশ্লিষ্ট বিভাগৰ বিষয়াসকলক প্ৰতিবেশী ৰাজ্যৰ সৈতে পূৰ্বৰ বিবাদ মীমাংসা কৰি সুসম্পৰ্ক বজাই ৰখাৰ বাবে সংহত প্ৰক্ৰিয়াৰে আগবাঢ়িবলৈ নিৰ্দেশ দিছে। তেওঁ কয় যে মুখ্যমন্ত্ৰী ড হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন অসম চৰকাৰ সীমান্ত অঞ্চলৰ উন্নয়ন আৰু নিৰাপত্তা ৰক্ষাৰ বাবে বদ্ধপৰিকৰ। চৰকাৰে বুজাবুজি আৰু কৌশলেৰে এই অঞ্চলসমূহৰ দীৰ্ঘদিনীয়া সমস্যা সমাধানৰ বাবে পদক্ষেপ লৈ আহিছে বুলিও মন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰে। কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন অহা 4 জুনত অনুষ্ঠিত হ'ব। এইবেলি ভোটগ্ৰহণ প্ৰক্ৰিয়াত ই ভি এমৰ পৰিৱৰ্তে বেলটৰ ব্যৱহাৰ কৰা হ'ব। আজি পৰিষদৰ নিৰ্বাচনত নিয়োজিত হ'বলগীয়া প্ৰিজাইডিং আৰু পলিং বিষয়াৰ প্ৰশিক্ষণ সম্পন্ন হয়। ইপিনে নিৰ্বাচনৰ দিন চমু চাপি অহাৰ পৰিপ্ৰেক্ষিতত আজি কংগ্ৰেছ দলে 26টা সমষ্টিত প্ৰাৰ্থীৰ নাম ঘোষণা কৰে। আনহাতে এ এছ ডি চি দলে 19টা সমষ্টিত প্ৰাৰ্থী দিছে। আজি সিংহাসন সমষ্টিৰ বাবে এগৰাকী প্ৰাৰ্থীয়ে মনোনয়ন দাখিল কৰে। ইয়াকে লৈ কাৰ্বি আংলঙত বিভিন্ন পৰিষদীয় সমষ্টিত 9গৰাকী প্ৰাৰ্থীয়ে মনোনয়ন দাখিল কৰিছে। শ্ৰোতাসকলে সন্ধিয়াৰ আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। আপোনালোকে এই বাতৰি আমাৰ ইউটিউব চেনেল এয়াৰ নিউজ গুৱাহাটী আৰু নিউজ অন এয়াৰ এপযোগেও শুনিব পাৰিব। পৰৱৰ্তী বাতৰি শুনক পুলক গগৈৰ পৰা। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেশক জাতি আৰু ধৰ্মৰ নামত বিভাজিত কৰিবলৈ চেষ্টা কৰি থকা বুলি বিৰোধী পক্ষক দোষাৰোপ কৰিছে। কিছুমান ৰাজনৈতিক দলে তেওঁলোকৰ নিজা স্বাৰ্থজড়িত কাৰণত দেশত বিষ বিয়পাই আছে বুলি তেওঁ অভিযোগ কৰে। প্ৰধানমন্ত্ৰীয়ে আজি জয়পুৰত ভাৰতীয় জনতা পাৰ্টীৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ বিষয়ববীয়াসকলৰ এখন বৈঠক ভিডিঅ' কনফাৰেন্সিং ব্যৱস্থাৰ মাধ্যমেৰে আনুষ্ঠানিকভাৱে উদ্বোধন কৰে। এই উপলক্ষে তেওঁ দলৰ এখন প্ৰতিনিধি সভাতো ভাষণ দিয়ে। শ্ৰীমোদীয়ে তেওঁৰ ভাষণত কয় যে কিছুমান ৰাজনৈতিক দল তেওঁলোকৰ নিজৰ স্বাৰ্থত বিষ বাষ্প বিয়পোৱাৰ চেষ্টাৰে উত্তেজনাৰ সৃষ্টি কৰিব পৰা সৰু সৰু ঘটনাবোৰৰ সন্ধানত থাকে। তেওঁ দেশৰ উন্নয়নৰ সৈতে জড়িত বিষয়বোৰত একাণপতীয়াকৈ লাগি থাকিবলৈ দলৰ বিষয়ববীয়াসকলক আহ্বান জনায়। তেওঁলোকক দেশৰ উন্নয়ন সম্পৰ্কীয় বিষয়বোৰৰ পৰা নিলগাই ৰখাৰ চেষ্টা চলি থাকিব লাগিব বুলি প্ৰকাশ কৰি শ্ৰীমোদীয়ে কয় যে এনে পৰিস্থিতিতো তেওঁলোক বিচলিত নোহোৱাকৈ থাকিব লাগিব। জলসম্পদ আৰু জনসংযোগ মন্ত্ৰী পীযুষ হাজৰিকাই আজি কলিয়াবৰত এখন পৰ্যালোচনা বৈঠকত অংশগ্ৰহণ কৰে। এই বৈঠকত মন্ত্ৰীগৰাকীয়ে জিলাখনত ৰূপায়ণ হৈ থকা জল জীৱন মিছন, প্ৰধানমন্ত্ৰী আৱাস যোজনা, অমৃত সৰোবৰ আদি আঁচনিসমূহৰ কাম কাজৰ পৰ্যালোচনা কৰে। বৈঠকত জিলাখনৰ কেইবাগৰাকীও শীৰ্ষ বিষয়া উপস্থিত থাকে। মন্ত্ৰী হাজৰিকাই কল্যাণমুখী আঁচনিসমূহ ৰূপায়ণত কোনো ধৰণৰ শিথিলতাক প্ৰশ্ৰয় নিদিবলৈ সংশ্লিষ্ট পক্ষৰ প্ৰতি আহ্বান জনায়। আনহাতে বানৰ সময়ত কলিয়াবৰ মহকুমা ৰাইজে যাতে কোনো অসুবিধাৰ সন্মুখীন নহয় সেয়া নিশ্চিত কৰিবলৈ সকলো বিভাগকে সমিলমিলেৰে কাম কৰি যাবলৈ তেওঁ লগতে আহ্বান জনায়।
কেন্দ্রীয় প্রতিরক্ষা আর পর্যটন মন্ত্রালয়ের রাজ্য মন্ত্রী অজয় ভাটে আজি এদিনীয়া কার্যসূচীরে ধুবুরীত উপস্থিত হয়। মন্ত্রীগুলিয়ে জেলাখনত রূপায়ণ হয়ে থাকা অভিলাষী জেলা কার্যসূচীসমূহর বুজ লয়। মন্ত্রীগুলিয়ে জেলা উপায়ুক্তর কার্যালয়ের সভাকক্ষত আয়োজিত এখন বৈঠকত জেলাখনের বিভিন্ন বিভাগের শীর্ষ বিষয়াসকলের সঙ্গে এখন বৈঠকত মিলিত হয়। মন্ত্রীগুলিয়ে অভিলাষী জেলা কার্যসূচীসমূহ রূপায়ণের ক্ষেত্র ধুবুরী জেলা প্রশাসনে লাভ করা সফলতাও প্রশংসা করে। পিছত সাংবাদিকর সঙ্গে হওয়া কথা বতরাত মন্ত্রীগুলিয়ে কয় যে উন্নয়নের সকলে সমান অধিকার আর সুবিধা পাব লাগে। প্রধানমন্ত্রী মোদিয়ে সেই লক্ষ্যে ধুবুরীকে ধরে একাংশ পিছপরা জেলার উন্নয়ন ক্ষিপ্র করে তোলার অভিলাষী জেলা কার্যসূচীর পোষকতা করেছে। কেন্দ্রীয় মন্ত্রীগুলিয়ে আজি ধুবুরীত স্থানীয় লোকসকলের সঙ্গেও মত বিনিময় করে। যুব প্রজন্মর মাজত ডিজিটেল সুরক্ষা সন্দর্ভত সজাগতা আর সাক্ষরতা বৃদ্ধির লক্ষ্যে অসম আরক্ষী আজিরেপরা রাষ্ট্রীয় পর্যায়ত ডিজিটেল সাক্ষরতা আর সজাগতা কার্যসূচী আরম্ভ করেছে। মেটার সহযোগত আরম্ভ করা উই থিঙ্ক ডিজিটেল শীর্ষক এই কার্যসূচীর জড়িয়ে ইন্টারনেট ব্যবহারের ক্ষেত্র একটা নিরাপদ পরিবেশ গড়ি তোলার প্রয়াস করা হয়েছে। এই সন্দর্ভত আজি গুয়াহাটির এখন ব্যক্তিগত শিক্ষানুষ্ঠানত আয়োজিত একটা অনুষ্ঠানত এই কার্যসূচীর শুভ উদ্বোধন করা হয়। রাজ্যের অসামরিক আর আরক্ষী প্রশাসনের কেবাগী শীর্ষ বিষয়ের উপস্থিতিত আয়োজিত সভাত দিয়া ভাষণত গুয়াহাটির আরক্ষী আয়ুক্ত হরমিত সিংয়ে এই কার্যসূচীর জড়িয়ে যুব প্রজন্মক সামাজিক মাধ্যমসমূহের ইতিবাচক ব্যবহারের উদগনি দিয়ার প্রয়াস করা হয়েছে বলে প্রকাশ করে। অনুষ্ঠানত প্রদান করা ভাষণত ফেসবুকের শীর্ষ কার্যবাহী সত্য যাদবে এই প্রয়াসে সামাজিক মাধ্যমসমূহ ব্যবহারের ক্ষেত্রে লবলগীয় সাবধানতা সন্দর্ভত যুব প্রজন্মক যথেষ্ট সহায় করব বলে প্রকাশ করে। বাক্সা জেলার সদর মুসলপুরের সাংস্কৃতিক প্রকল্পত আজি স্বাধীনতার অমৃত মহোৎসবের সঙ্গে সংগতি রাখি আয়োজিত সাইকেল যাত্রা কার্যসূচীত মন্ত্রী উর্খাও গৌরা ব্রহ্ময় অংশগ্রহণ করে। পরিবহন বিভাগের উদ্যোগত আর প্রজাপিতা ব্রহ্মকুমারী ঈশ্বরীয় বিশ্ববিদ্যালয়ের নলবাড়ী বাক্সা বজালি বরপেটা তামুলপুর আর কামরূপ জেলার সেবা কেন্দ্রের সহযোগত আয়োজিত এই কার্যসূচীত অংশ লৈ মন্ত্রীগুলিয়ে কয় যে পথ দুর্ঘটনা রোধ করার সজাগতা সৃষ্টি করবলৈ এই কার্যসূচী রূপায়ণ করা হয়েছে। অন্যান্য ঠাইৰ লগতে আজি গোৱালপাৰা জিলাতো বিশ্ব মৌমাখি দিবস পালন করা হয়। খাদি আর গ্রামোদ্যোগ আয়োগে জিলাখনের এখন বিদ্যালয়ত এই দিবস পালন করে। এই উপলক্ষে ছাত্র ছাত্রীসকলের মাজত রচনা চিত্রাঙ্কন আর কুইজ প্রতিযোগিতার লগতে সজাগতা সভা অনুষ্ঠিত হয়। সভাত খাদি আর গ্রামোদ্যোগ আয়োগের উত্তর পূবর উপ মুখ্য কার্যবাহী বিষয়া ডক্টর সুকমল দেবে মৌমাখি পালনের জড়িয়ে কেনেদরে আর্থিকভাবে লাভান্বিত হব পারি সেই বিষয়ে ব্যাখ্যা করে। ভারতের পি ভি সিন্ধুয়ে ব্যাংককত অনুষ্ঠিত থাইলেন্ড ওপেন ব্যাডমিন্টন প্রতিযোগিতার মহিলার একশাখার সেমি ফাইনেলত প্রবেশ করেছে। অলিম্পিকত দুবার পদক বিজয়ী সিন্ধুয়ে প্রতিযোগিতার কোয়ার্টার ফাইনেলত জাপানের আকানে ইয়ামাগুচিক 21-15, 20-22 আর 21-13 সেটত পরাজিত করে। আই পি এল ক্রিকেট প্রতিযোগিতার আজি অলপ সময়ের পাছতে মুম্বাইয়ের ব্রেবর্ন স্টেডিয়ামত হবলগীয়া এখন খেলত রাজস্থান রয়্যাল চেন্নাই সুপার কিংসর সম্মুখীন হব। প্রতিযোগিতাত এ পর্যন্ত 67 খেলর অন্তত গুজরাট টাইটান্স 20 পয়েন্টে পয়েন্ট তালিকার শীর্ষত থাকার বিপরীতে লখনৌ সুপার জায়ান্টসে 18 পয়েন্টে দ্বিতীয় স্থানত আছে। ইপিনে রাজস্থান রয়্যালস আর রয়্যাল চ্যালেঞ্জার্স বাঙ্গালোরে 16 পয়েন্টক লাভ করে তৃতীয় আর চতুর্থ স্থানত আছে। ভারতীয় জনতা পার্টির প্রতিষ্ঠাকালের কর্মী তথা দলের জ্যেষ্ঠ নেতা ভূদেব ফুকনের আজি ডিব্রুগড় আমলাপতিত থাকা নিজ বাসভবনত দেহাবসান ঘটে। মৃত্যুর সময় বয়স আছিল 79 বছর। তেওঁর মৃত্যুত দলের রাজ্যিক সভাপতি ভবেশ কলিতাই গভীর শোক প্রকাশ করার বিদেশ আত্মার সদগতির প্রার্থনা জানাইছে। এটা বিবৃতিত রাজ্যিক সভাপতিগুলিয়ে কয় যে ফুকনের মৃত্যুত দলে এগারী নিষ্ঠাবান কার্যকর্তা আর মার্গদর্শকক হেরালে। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰি কেইটা আকৌ এবাৰ পঢ়ি দিছো। ৰাজ্যৰ সাম্প্ৰতিক বানত 27 জিলাৰ 7 লাখতকৈও অধিক লোক ক্ষতিগ্ৰস্ত, 80,000ৰো অধিক লোক আশ্ৰয় শিবিৰত। সাম্প্ৰতিক বান আৰু ভূমিস্খলনত মৃত্যু হোৱা লোকৰ সংখ্যা 10লৈ বৃদ্ধি। গৱেষণা আৰু উদ্ভাৱনৰ ক্ষেত্ৰত উত্তৰ পূৰ্বাঞ্চলে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব পাৰে বুলি কেন্দ্ৰীয় শিক্ষা আৰু দক্ষতা বিকাশ মন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানৰ গুৱাহাটীত প্ৰকাশ। ধুবুরীত উপস্থিত হয়ে কেন্দ্রীয় প্রতিরক্ষা আর পর্যটন বিভাগের রাজ্যমন্ত্রী অজয় ভাটর অভিলাষী জেলা কার্যসূচীর পর্যালোচনা। আর আই পি এলত আজি রাজস্থান রয়্যাল চেন্নাই সুপার কিংসর মুখামুখি। আমার সন্ধিয়ার আঞ্চলিক বাতরি এটা ইমানতে শেষ হল।